Hello, good evening. Good evening. Good evening. Hello, everybody. Good evening. মোৰ আৱাজ clearly আহি আছে নে? সবে শুনা পাই আছা? শুনা পাই আছা মোৰ আৱাজ ধুনীয়াকে? Loud and clear. ঠিক আছে। দিয়া। তো আজি আমাৰ Apex Bank paper number কিমান? Paper number হ'ল আমাৰ paper number 16, right? Paper number 16. তো ইয়াৰ আগত আমাৰ 15টা হৈ গৈছে। 15টা পেপাৰ হৈ গৈছে। সো সকলোৱে হেতু চাবা, ঠিক আছে? যদি চোৱা নাই, জনে জনে চাইছা, ভেৰি গুড, কিপ ইট আপ। ঠিক আছে? চলো। তো বেছি টাইম ওয়েস্ট নকৰো, চলো। আমি নিজৰ প্ৰথম কোৱেশ্চনটোত আহি যাওঁ। তো প্ৰথম কোৱেশ্চনটো আহি গলো। দিয়া সলভ কৰাচোন। 14 জন পিপলে চাই আছা। এভৰিওয়ান শুড কাম ইন দ্য কমেন্ট সেকশন। তবে লাইক কৰিবা। ওকে, যোন যোন আছা ক্লাছত। 14 people are watching. Yeah, to solve kora. %15 আহিছে কবৰ এনসাৰ, বাকি বিলাকে এনসাৰ দিয়া। দিয়া তো ইয়াতে আহা আমি কোৱেশ্চনটো সলভ কৰো। তো ইয়াতে কৈছে a sum of rupees 400 amounts to 529 in a year at a certain rate of interest per annum compounded annually. The rate of interest per annum, তাৰ মানে কি কৈছে কি 400 ৰ পৰা 400 ৰ পৰা এমাউন্টটো কিমান হৈ যায় 529, হয়নে? 529 লৈকে হৈ যায় আৰু এটো compound interest দিছে আৰু compounded annually দিছে, right? compounded annually, ঠিক আছে? তো 400 ৰ পৰা কিমান হৈছে 529 হৈ আছে। ওকে, তো এতিয়া ইয়াতে কি কৰিম আমি? ইয়াৰে স্কয়াৰটো লম, বিকজ 2 ইয়াৰ্স দিয়া আছে, ৰাইট? 2 ইয়াৰ্স দিয়া আছে কাৰণে আমি ইয়াতে স্কয়াৰটো লম। So this is 20 square and this is 23 square. This is 23 square. So কিমান গৈ আছে 20 পৰা 23 হৈ আছে, তেতিয়া হলে 3/20 into 100%, that comes up to কিমান 15%. C4 Soraidio is the right answer, right? C4 Soraidio is the right answer. ঠিক আছে, ওকে, সবৰে 23 আহিছে। ইয়াতে চোৱা ৰেট অফ ইন্টাৰেস্টটো ওলাব লাগে না। ৰেট অফ ইন্টাৰেস্টত তোমাৰ যদি 2 ইয়াৰ্স থাকে, সো গো ফৰ দ্য স্কয়াৰ ৰুট। যদি 3 ইয়াৰ্স দিয়া থাকে, সো গো ফৰ দ্য কিউব ৰুট। ওকে, এটো তুমি যদি 400 এনেকে স্কয়াৰ আৰু 529 ইয়াতে আৰু কোৱেশ্চন এনেকৈ আহিব যত তোমাৰ স্কয়াৰ আৰু কিউব বনি যায়। তো সেই কাৰণে তুমি স্কয়াৰ আৰু কিউবটো তুমি ভালকে জানিব লাগে। ওকে, তো ইয়াতে দেখাৰ লগে লগে গম পাইছো কি 20 পৰা 20 স্কয়াৰ এটো হয় আৰু 23 স্কয়াৰ 529 হয়। সো 20 পৰা 23 লৈকে হৈ আছে। সো 3/20 into 100, that comes up to 15%, right? সকলো 15% আহিছে। C, right? Very good. So moving on to the next question. This is the next question. So solve kora etuk. Yeah, etuk solve kora.
আহিছে এনসাৰটো আহিছে এনসাৰ So, ইয়াতে কি কৈছে find the average of the first 17 multiples of 13. So, first average ওলাব দিছে average of the first 17 multiples of 13, right? So, এটাটো তোমালোকে অপশন দিয়ে যাব পাৰা কি it will be a multiple of 13. It should be a multiple of 13 or 13 এর multiple মাত্র এটাই আছে C is the correct answer. ইমান মাথায় লগাব নালাগে এটো right C is the correct answer. So multiple of 13 চালে হল but জুনে জুনে এটো নাজানা কি কেনেকে উলাব লাগে তো ইয়াতে কি কৰিম আমি সোৱা ইয়াৰে যেনেকে average of the first 17 multiples or 14 multiples দিয়া থাকে so আমি কি কৰো average is equal to কি হ'ব first number plus the last number divided by কিমান দি ডিভাইড কৰিব লাগে 17 number of terms right এই বোর্ডখন অলপমান প্রবলেম দি আছে আজি এটা ঠিক আছে বাৰু ভালকে লিখা যোৱা ন তো ফর্মুলাটো কি আছে তোমাৰ ফার্স্ট নাম্বার average is equal to first number plus last number divided by কিমান আহিব 2 this is the formula right so এতিয়া যদি ফর্মুলাটো আমি যদি লগাও তেতিয়া হলে সো ফার্স্ট টু কি হ'ব 13 into 1 হ'ব first number will be what 13 into 1 plus 13 into 7 last number 17 হ'ব so first number যদি 1 হয় তো last number 17 হৈ গল divided by 2 so এটো মই কি লিখিব পাৰো কি 13 into 7 plus 1 18 divided by 2 so 2 দি divide কৰিলে কিমান হ'ব 2 this is 9 time so 9 3 is 119 13 into 9 is 117 so option number C will be the right answer so moving on to the next question yeah to solve kora yeah to solve kora kiman ahise answer koa 6 আহিছে বাকি বিলাকো answer দিয়া জনে জনে আছে 14 people are watching like সবে like এবাৰ কৰি দিবা বাকি বিলাকৰ কি আহিছে -6 আহিছে এবাৰ 6 আহিছে এবাৰ -6 আহিছে কোনটো কারেক্ট হ'ব তো ইয়াতে আমি কি লগাম কোৱা ইয়াতে আমি লগাম বদমাস রুলটো রাইট B O D M A S বদমাস রাইট বদমাসটো লগালে কি হ'ব ইয়াতে তো প্ৰথমতে কি আহিব this is 2 plus 2 is 4 4 2 is 8 2 এটো -8 right 2 minus 8 is কিমান হ'ব -6 আৰু এটো +6 হৈ যাব 2 so this comes up to 8 minus 2 2 minus 8 is -6 C4 Solideo will be the right answer right -6 আহিব good evening sir একো নাই তো -6 will be the right answer right -6 jar jar আহিছে very good so moving on to the next question so এটো question solve কৰা yeah solve kora আহিছে কাবাৰ answer এটো কোৱা 93
ओके बाकी बेला को आंसर दिया तो এইটো আমি কেনেকৈ কৰিম চোৱা ইয়াতে দিয়া আছে 5x minus y is equal to 31x 31 3125 হয়নে এটো দিয়া আছে আৰু ইয়াতে দিয়া আছে তোমাৰ 3x plus 5 is equal to 21 2187 right so এতিয়া 3125 যদি মই লিখো ইয়াৰ মই ফ্যাক্টৰাইজেশন কৰি লওঁ ফ্যাক্টৰাইজেশন 5 এদি কৰি লওঁ 5 6 30 5 6 30 to 5 12 আহিব 5 2 10 আৰু 5 5 625 so this comes up to 25 and this is 25 so ইয়াৰে এটুক মই কি লিখিব পাৰো 5 to the power 5 to the power this is twice this is 1 5 to the power 5 মই লিখিব পাৰো correct 5 to the power 5 লিখিব পাৰো right 5 to the power 5 যদি লিখিব পাৰো তো হেনেকে যদি মই এটুক চাও কিমান আছে 2197 যদি মই চাও এটুক 9 এৰে কৰিব লাগিল তো 9 এৰে কৰিব গলে কিমান আহিব কোৱা 9 to 18 correct 39 94 36 27 93 27 right এটো আহিব লাগে So ঠিক আছে 9 to 18 so 18 হলে 39 94 36 right তো 3 789 নহয় so এটো কিমান আহিব 2197 যদি মই 9 এৰে যদি চাও so 9 to 18 this is 39 right 94 36 so 37 আহিছে এটো 9 এৰে নাযায় নেকি 7 ও এটো 9 এৰে না যাব এটো তো 9 এৰে না যাব ঠিক আছে একো নাই तो আমি ডাইরেক্ট কি হেদি যাব 3 দি যাব তো 9 plus 1 is 10 7 plus 2 is কিমান 19 2187 no মই 2197 লৈ কৰি আছো একানে আহা নাই আকৌ ওহো 21 this is 2187 2187 তেতিয়া হলে কিমান হৈ যাব কোৱা this is 9 92 is 18 38 94 36 আৰু 9 3 is 27 so এটো আকৌ যদি মই 9 এৰে কৰো তো 9 এৰে যাবনে সোৱা 9 এৰে যোৱাৰ কাৰণে আমি কি কৰিব লাগে sum of the numbers should be divisible by 9 so এটো কি হলো 789 ঠিক আছে so 92 is 18 right 1863 63 হলে 9763 and this is 9 and 3 so মই কি কৰিব পাৰো কি 2 sorry हाँ तेटा वाले मैं की करे पड़ो 3 to the power x 3 to the power 3x plus y is equal to इमान होबो 3 to the power this is square 6 7 3 to the power 7 आरो एटू 3 to the power किमान आही जाबो 5 to the power 5 तो I can directly say 3 to the power into 7 ahi jabo right etia I can say ki x minus y kiman ahi ase 5 to the power x minus y is 5 to the power 5 aru eta ki ahibo tumar 3 to the power x plus y is equal to 3 to the power 7 ahibo right so mo yar pora ki gom pao yar pora etu kotha gom pao ki x minus y is equal to 5
আৰু x এপিনে কিমান আছে 3x plus y. This is 3x plus y, right? 3x plus 3x plus y is equal to 3x plus y is equal to কিমান আহিব is equal to 7 আহিব, right? তো ইয়াৰ পৰা যদি মই x আৰু y যদি ভ্যালু উলাও তেতিয়ালে কিমান আহিব কোৱা দুটা প্লাস কৰিলে হৈ গল তো 4x is equal to 12 তো x ৰ ভ্যালু আহি গল তোমাৰ কিমান আহি যাব x ৰ ভ্যালু আহি যাব 3 x ৰ ভ্যালু যদি 3 হয় তেতিয়া হলে y ৰ ভ্যালু কি হৈ যাব x ৰ ভ্যালু যদি 3 হয় this is কিমান 3 is 9 9 minus 7 3 হেপিনে হৈ যাব কমেন্ট সেকশনত একো দেখুৱা নাই যে কি রাইট y এর ভ্যালু কিমান আইছে তোমালোকৰ কোৱাচোন y এর ভ্যালু কিমান আইছে x এর ভ্যালু 3 হৈ গলে এটা 3 হৈ যাব আৰু এটো 5 minus 3 minus এটা আহিব দেখোন y এর ভ্যালু -2 আহি আছে রাইট না ঠিক আছে তেতিয়া হলে so x y is equal to 5 minus 3 is -2 so y এর ভ্যালু কিমান আহি আছে -2 এতিয়া আমি এটো পুট কৰি দিও so 19 x মানে কিমান -2 this is -2 তাৰ পিছত -18 into y কিমান হ'ব y is তোমাৰ sorry x is 3 no x is 3 x is 3 and y is -2 right y যদি -2 যদি হয় is equal to কিমান হ'ব এটো -18 y value কিমান -2 আহি আছে right so 19 3 কিমান 9 3 27 2 57 x ৰ value +3 আৰে x ৰ value +3 27 আৰু এটো কিমান হৈ যাব +36 right so এটো তোমাৰ আহি যাব 93 so option number A will be the right answer right hello সবৰে correct answer আহিছে 93 আহিছে 93 আহিছে correct so moving on to the next question so this is the next question okay কৰা এটো কৰা দিয়া জনে জনে আহিছা ক্লাছত সবে আনসাৰ দিয়া like সবে কৰিবা 16 people are watching no one is liking the class %, Namita answer delay. Very good. Namita, next. Elik bilako answer dia. I said tomorrow answer I say. Avinash Das, hello. So Avinash তুমি answer দিয়া. জুনে জুনে answer দিয়া. সবে জুনে জুনে আসা ইয়াতে সবে answer দিয়া. চোৱা এনেকুৱা কোৱেশ্চনত কি কৰিব লাগে ইয়াতে কোৱা হৈছে কি a man bought 2 types of chocolates one at 8 for rupees 8 for 9 তাৰ মানে কি 8 টকাত হি 9টা চকলেট আনিছে 8 টকাত হি 9টা চকলেট আনিছে 8 টকাত হি 9টা চকলেট আনিছে আৰু তাৰ পিছত কৈছে কি and 8 per chocolate আৰু এটা চকলেট আনিছে তাৰ মানে কেটাত 1 টকাত rupees 1 টকাত হি 8টা চকলেট আনিছে ঠিক আছে 8টা চকলেট আনিছে find the profit percent তাৰ পিছত ইয়াতে কৈছে he purchased equal number each type of article equal number of each type and sold the chocolates acha tar mane same number of chocolates kinise hoy ne to same number of chocolate jodi kinise tetia hole yate to 8 ta hi kinise 1 toka thi 8 ta kinise aru 8 toka thi 9 ta kinise to i duta equal koribo lagbo noy jano
at 8 per chocolate. 8 per chocolate na. 8 per jodi chocolate hoy tetia hole 8 per chocolate hole rupees 8 ori eta kinise. Eta kinar loge loge to yate jodi amar number of chocolate je same koribo lage somewhere 9 multiply korim yato 9 multiply korim tetia hole etu kiman hoy jabo kwa 9872 hoy ase 72 hoy ase aru yate keita hoy ase yate 9টা চকলেট হৈ গল সো টোটাল কিমান হৈছে টোটাল হি 80 টকা খৰচা কৰিছে আৰু কেইটা বস্তু কিনিছে হি 18টা চকলেট কিনিছে কাৰেক্ট টোটাল 80 টকাত হি 18টা চকলেট কিনিছে কিন্তু বিকিছে হি কিমানত বিকিছে হি 8 per piece so 18 into 8 8 কিমান 4 6 8 1 8 plus 16 is 14 18 8 is 144 right 18 8 is 114 sorry right so bikise hi this is the cost price and this is the selling price to kiman hoy jabo kwa 144 right 114 right ek minute roba edu bahut lag mar dile 144 right tetia thike ase to etia ki hoy ase kiman ta profit hoy ase kwa ta profit kiman hoy ase so this is 464 divided by 80 into 100 so kiman ahi jabo kwa 8864 80% d for Dorang district is the right answer right and 144 minus 80 ঠিক আছে জুনে জুনে आंसर দিছে very good right so এইটো এনেকৈ সলভ কৰিছে সবে এনেকৈ সলভ কৰিছা চলো মুভিং অন টু দা নেক্সট কোৱেশ্চন এইটো কোৱেশ্চন সলভ কৰা কোনোবাই 14 দিছা কোনোবাই 4 দিছা ঠিক আছে আহা এটুক সলভ কৰো আহা ইয়াতে কৈছে if x is added to each of this then the numbers so obtained in this order are in proportion so eta to eta ki ase ki tumi ta mane so eta ki ase tumar etu jodi ami koru 17 plus x divided by 17 plus x divided by 9 plus x is equal to 26 plus x divided by 14 plus x right yeah. So yate ki hoye ase soa yate koise ki tumar 26
plus x আৰু 14 plus x, right? But এনেকে কৰাতকে ভাল মই তোমালোক এটা ইজি উপায় দি আছো ইয়াতে তোমালোকে x ৰ ভ্যালু এটা পুট কৰি যাই থাকা দো এটো কোৱেশ্চনত তুমি যদি ডাইৰেক্ট x ৰ ভ্যালু যদি 1 এ লৈ ল ফাৰ্স্ট থিং x ৰ ভ্যালু যদি 1 এ লৈ ল তেতিয়া তোমাৰ কামটো বনি যাব বিকজ ইয়াতে কি আহিব কোৱা 18 আৰু this is 10 is equal to এটো কিমান আহিব 27 আহিব আৰু এটো তোমাৰ 14 plus 1 is 15, right? So this is 2 কিমান আহিব 2 5, this is 2 9, so this comes with 3 5 and 3 9. So proportion ahi ase x or value directly 1 ot tumi proportion yate kori lo pariba but jodi tumalokor jodi direct x or value jodi 1 ot jodi put kori nahe so heneke tumalokor jodi exam ot bohi kine 1 2 3 4 logai thaka kuntu number proportion lagibo etu bahut digdar hoi jabo so tatke bhal tumaloke ki koriba কি দিয়া আছে 17 আৰু 9 দিয়া আছে হয়নে তো তাৰ পিছত কি দিয়া আছে 26 আৰু কি দিয়া আছে 26 আৰু 14 দিয়া আছে ৰাইট সো ইয়াৰে গ্যাপ কিমান দিয়া আছে ইয়াতে গ্যাপ কিমান আহি আছে গ্যাপ তোমাৰ আহি আছে 8 আৰু ইয়াতে গ্যাপ কিমান আহি আছে তোমাৰ this is 12 ৰ গ্যাপ আহি আছে ৰাইট 8 ৰ গ্যাপ আহিছে আৰু 12 ৰ গ্যাপ আহিছে সো গ্যাপটো লৈ কিনে ৰেশিও লৈ ল 2:3 ৰাইট লৈ ললা তাৰপিছত তোমালোকে কি কৰিবা 3 into this 17 plus x কৰি লবা is equal to কিমান আহিব এটো কোৱা this is কিমান লবা এটো কোৱা 2 into 26 plus x লৈ লবা ৰাইট জাস্ট ওপৰৰ নিউমাৰেটৰ টো ললে হল ডিনোমিনেটৰ লব না লাগে এটো সলভ কৰিলো তোমাৰ x ৰ ভ্যালু 1 এ আহিব x ৰ ভ্যালু তে 1 আহি গল बस x ৰ ভ্যালু এটা পুট কৰি দিয়া তো এটো হৈ যাব তোমাৰ 8 divided by y is equal to y আৰু x ৰ ভ্যালু 1 হয় this is 2 right so এটো কিমান আহি আছে 8 2 is 16 right 8 2 is 16 is equal to y square so 16 is equal to y square তেতিয়া হলে y is equal to কিমান হৈ যাব 4 option number c for Saraidev is the right answer C for Saraidev is the right answer. Okay. Moving on to the next question. Aha, I took solve karo. Yeah, to solve kora. ठीक तो याते কৈছে কি a b c are there they are working for a this is b and this is c so they are working for kiman 10 hours 15 hours and 20 hours ठीक है তো ঠিক আছে তেতিয়া হলে এটুক যদি 5 এৰো কাটো তেতিয়া হলে কিমান হ'ব 5 2 5 3 আৰু এটো 5 4 তো ইয়াৰে কিমান আহিব তোমাৰ LCM is 12 LCM 12 আহি যোৱাৰ লগে লগে 4 কিমান হৈ যাব 4 3 12 this is 3 4 and 2 6 into 5 কৰি দিম তেতিয়া হলে আমি ইয়াৰ টোটাল ওয়ার্ক টো গম পাই যাম রাইট টোটাল ওয়ার্ক তুমি গম পাই গলো এতিয়া কৈছে A and B starts 2 hours A and B starts after 2 hours C joins তাৰ মানে 6 plus 4 is 10 হিয়তে 2 ঘন্টা কাৰণে কাম কৰিছে 2 ঘন্টা কৰাৰ পিছত C ও জয়েন কৰি লৈছে তো C জয়েন কৰাৰ লগে লগে কিমান হৈ যাব 13 হৈ গল তো 13 এ into t টাইম কৰিছে আৰু এই কামটো কিমান আছিল টোটাল কাম তোমাৰ 60 আছে সো এতিয়া t এর ভ্যালু কিমান হ'ব ইয়াতে কৈ দিছে সো round off to the nearest integer right so 60 minus 20 is 40 divided by 13 কিমান হৈ যাব 13 point something আহিব so option number D is the right answer right
ঠিক আছে সবে এনেকে কৰিছা দিয়া মুভিং অন টু দা নেক্সট কোৱেশ্চন দিয়া নেক্সট কোৱেশ্চনটো কৰা দিয়া নেক্সট কোৱেশ্চনটো কৰা Isso é muito Douglas. So answer to আইছে তোমালোকৰ answer আইছে option number A আইছে ঠিক আছে ইয়াতে কৈছে the ratio of the present age of son after 15 years and the present age of the father is 2:3 the ratio of the age of son after 15 years ratio কৈছে ন ratio কোৱাৰ লগে লগে কি হয় s plus 15 আৰু father is equal to 2/3 equal to 2/3 right তাৰপিছত কি কৈছে 4 times 5 years ago the father was 4 times 5 years ago তাৰমানে 5 years ago এতিয়া হলে কিমান হৈ যাব father was 4 times the son's age ঠিক আছে বাস এতিয়া এটো সলভ কৰিলে হল এটো সলভ কৰিম আমি কেনেকে সোৱা this is equation 1 right this is equation number 2 right equation দুটা হৈ গল তো এটো আমি যদি সলভ কৰো 3s plus 45 is equal to এটো হৈ যাব 2f right আৰু f টো আমি ইয়াৰ পৰা উলাই লব পাৰিম তো আমি এটা ডাইৰেক্টলি লিখো 3s plus 45 is equal to এটো কিমান হৈ যাব 4s minus 5 4 20 আৰু minus 5 minus 20 plus 5 minus 15 right minus 15 হৈ যাব তো 4s minus 15 হৈ আছে 4s minus 15 হলে এতিয়া সলভ কৰিলে হল এটো কিমান আহি যাব তোমাৰ 45160 is equal to 7s এ ভুল হৈছে নেকি 3 4 5 45 হৈ আছে সো এটো হ'ব 2 ও 2 তো মাল্টিপ্লাই কৰা নাই ন সো 2 মাল্টিপ্লাই কৰিলে তো 2 মাল্টিপ্লাই কৰা নাই বাৰবা ৰাইট তো এটো সলভ কৰিলে না আমাৰ ডাইৰেক্ট 4s minus 20 আহিব আৰু এপিনে plus 5 আহি যাব সো এটো আহি যাব তোমাৰ 4s minus 15 তো এতিয়া 2 লগত মাল্টিপ্লাই কৰিব লাগিব না ৰাইট 2 লগত মাল্টিপ্লাই কৰিব লাগিব সো 2 লগত মাল্টিপ্লাই কৰিলে 4 2 2f 4 2 is 15 4 4 2 ja 8s minus 30 8s minus 30 তেতিয়া হলে কিমান আহি যাব কোৱা এটো আহি যাব তোমাৰ this is 5s আৰু এপিনে 575 right right so s or value কিমান আহি যাব 15 so son or value 15 যদি হৈ যায় option number D will be the right answer option number D will be the right answer chalo moving on to the next question দিয়া এটো সলভ কৰা
আচ্ছা এইটো এনসাৰ তোমালোকে অহা ক্লাছত মই ডিসকাস কৰি দিম চলো কৰি দিম এইটো কৰি দিও ঠিক আছে ইয়াৰে পৰা অলপমান মানে বোৰ্ডটো আজি অলপমান প্ৰবলেম দি আছে সো হে ফিলটো আহা নাই মোৰ ৰাইট হে ফিলটো আহা নাই হে এনাৰ্জিটো আহা নাই মোৰ ক্লাস কৰাব এই কাৰণে তাত অলপমান প্ৰবলেম পাই আছো আজি বোৰ্ডটোত ঠিক আছে এইটো আজি লাষ্ট কোৱেশ্চন ৰাখিম নেক্সট বাৰৰ পৰা মই অলপমান এইটো চাই লওঁ কি হয় ঠিক আছে বোৰ্ডটো অলপমান ইস্যু দি আছে এই কাৰণে হে ফিলটো আহা নাই আৰু আজি So this will be the last question for today. फटाफट কৰি লওঁ কি লিখা আছে P Q and R P Q and R P Q and R প্ৰাইস কিমানত কিনে তোমাৰ 280 ত কিনে তাৰ পিছত 180 ত কিনে আৰু 105 ত কিনে ৰাইট ইন দা ৰেশিও কিমান ৰেশিও দিয়া আছে 3:4:7 so total যদি আমি কৰি লওঁ কিমান হ'ব this is 0 4 8 4 8 3 24 2 7 8 840 আৰু এটো কিমান হ'ব 720 আৰু এটো কিমান হ'ব 35 আৰু 7 ৰাইট সো এটো যদি মই প্লাস কৰো কিমান আহিব কোৱা this is 5 this is কিমান আহিব 5 plus 4 9 7 to 14 14 plus 8 is 14 plus 8 is 22 14 plus 8 তোমাৰ আহি আছে 22 and this is 9 this is 95 right so এটো ডিভাইড কিমান দি কৰিব লাগিব এতিয়া আচ্ছা এইটো টোটাল আহিছে ৰাইট এইটো টোটাল আহি গল ৰবা এই টোটালৰ ভ্যালুটো দিয়া আছে as per question এই টোটালৰ ভ্যালুটো কোৱেশ্চনত দিয়া আছে কিমান 6885 so এইটোৰ পৰা এইটো যোৱাৰ কাৰণে 3 times এদি তোমাৰ this is equal to 3 so 1 ৰ ভ্যালু কিমান হৈ গল 3 1 ৰ ভ্যালু যেতিয়া 3 হৈ যাব কৈছে কি how many articles did q buy so this is q na so q 4 3 is 12 option number d আহিব d for Dorang district is the right answer right সবৰে d আহিছে নে right so আজি ক্লাস মই এখিনিতে শেষ কৰিছো ঠিক আছে কিছুমান কোৱেশ্চনছ ৰৈ গল বহুত কোৱেশ্চনছ ৰৈ গৈছে ঠিক আছে আজি এইখিনি ক্লাসতে মই শেষ কৰিছো অহা কালি বা নেক্সট ক্লাসত এতিয়া লগ পাম till then তোমালোকে ভালকে পঢ়িবা and I will take care of this board কি ইস্যু হৈ আছে ঠিক আছে দিয়া bye bye thank you